ছবির তো ঘুরে আসে না, বাল বাচ্চা বেহরে আছে, আসে না এখন আমি কথা কইতেছি, খারাপ পাইতেছো না, কষ্ট পাইতেছুন কি? আন্ধার আর বালার লাগে আমরা চিন্তা করতেছি। এই যে গাড়ি ভরে লইছে, সে ড্রাইভার এসে গেলাম, ড্রাইভার নিজে করতে না, এটা কার ক্যামেরা? আমার আমার তো কেউ করতে না, কথাটা বুঝতে পারছি। মালিক এরা নাম কি, কোন জায়গা কই না বেচে লাগে করতে পারেন, কি যদি না বেচলা ওনার কই যেতে শুনি। হ্যাঁ ডিমু ডিমু এতিয়া মানে আপোনাৰ যিটো পৰিৱেশ আছিল যথেষ্ট সুস্থ পৰিৱেশ আহিছে, কিন্তু আমি তেওঁলোকৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে প্ৰতিক্ৰিয়া পোৱা নাই। মানুহখিনি তেওঁলোকে তাত যোৱাৰ পিছত মানে নিয়ন্ত্ৰণৰ ব্যৱস্থা কি আৰু মানুহখিনি থকা খোৱা আৰু বিভিন্ন ধৰণৰ সেই বস্তুখিনি মানে যিটো তেওঁলোকক মানে উপযুক্ত হিচাপে আত্মসন্মানৰ এটা কথা আছে। আৰু আমি চালোঁ বিভিন্ন সময়ত আমি বহুত ট্ৰাই কৰিলোঁ মানুহখিনিৰ নিৰাপত্তাৰ ব্যৱস্থা আমি অসম চৰকাৰ বা আমি বিভিন্ন দল সংগঠনৰ পৰা আমি পোৱা নাই। গতিকে আমি আজি ইয়াৰ পৰা বহু মানুহ গ'ল, আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এটি সজাতি পেলাই তেওঁলোকৰ লগত ফুটপুচ কৰিলোঁ। মানুহখিনি স্বেচ্ছাই কৈ আছে, কয় আচলতে আমাৰ কাগজ পাতি একো লোৱা নাই, আমি নাযাওঁ। আৰু তেওঁলোকক আমি আলোচনা কৰিছিলোঁ তেওঁলোকৰ লগত, আৰু আমি তেওঁলোকক সুধিলোঁ, যেতিয়া সুধিলোঁ কোনে লৈ গৈছে তেওঁলোকে ক'ব নোৱাৰে, কোনটো ভাটাত লৈ যাওক, ভাটাৰ মালিকৰ নাম ক'ব নোৱাৰে, গতিকে বিভিন্ন অসুবিধা। আৰু তাত যোৱাৰ পিছত হয়তো সুবিধা অসুবিধাৰ মাজত কিবা এটা অসুবিধা দেখা দিলে, সেইকাৰণে আমি তেওঁলোকৰ লগত বাৰ্তালাপ কৰিছোঁ। তেওঁলোকে স্বেচ্ছাই কৈছে যে আমি তাত নাযাওঁ, আৰু যিসকলে লৈ গৈছে তেওঁলোকে কোনো ধৰণৰ মানুহকো চিনি নাপায়, গতিকে তেওঁলোকে স্বেচ্ছাই ঘূৰি আহিছে। আজি ইয়াৰ পৰা দুখন আপোনাৰ ট্ৰেভেলাৰ আছিলে আৰু এখন আল্ট্ৰাবাছ আছিলে, তেওঁলোকে ঘূৰি আহিছে। আমি বৰ্তমান টুকটুকিত আছোঁ আৰু টুকটুকিৰ বজাৰৰ পৰাই টুকটুকি আৰু বৰি বজাৰ আণ্ডাৰ দুটা মাজৰ পৰা তেওঁলোকে গৈছে গাড়ী ঘূৰি, তেওঁলোকে স্বেচ্ছাই ঘূৰি আহিছে। তেওঁলোকে আত্মপ্ৰকাশ কৰিছে যে তেওঁলোকে আৰু নাযাওঁ। আপোনালোকে যদি কিবা এটা হৈ যায় পিছত আপোনালোকে কি হৈছে, কোনে কত লৈ গৈছে একো কব নোৱাৰে। আপোনাৰ নাম কি? নাম কি আপোনার? কোন? আবির ইসলাম। আমিনুল ইসলাম? আবির ইসলাম। আবির ইসলাম, আপনার ঘর কোত? বড়বাজার। কোত গই আছে? কোত গই আছে আপনি? বাটাত গই আছে। হ্যাঁ, বাটা বাটার কামত গই আছে। কোনে লৈ গৈছে আপনাক ইয়ার পরা? ইয়ার পরা তো মালিকে নিলে। মালিকের নাম কি? মালিকৰ নামটো কি আছিলে? আপোনালোকে ভালকে হেৰি কৰিব পৰা নাইকিয়া, যিজন মানুহে আপোনালোকক আনিছে ক'ব নোৱাৰে, আপোনালোকে ড্ৰাইভাৰে গম পায়, ড্ৰাইভাৰে কৈ আছে যে তেখেতে ক'ব নোৱাৰে, গতিকে আপোনালোকৰ নিৰাপত্তাৰ কাৰণে যদি কোনো অসুবিধা নহয় আপোনালোকৰ, সেইকাৰণে আপোনালোকক ঘৰলৈ উভতাই দিলে অসুবিধা আছে নেকি কওকচোন? অসুবিধা আছে? জোৰা কওক, অসুবিধা আছে নেকি? অসুবিধা নাই, তেনেহ'লে গাড়ীটো ঘূৰাই দিয়া যাওক, ঘৰলৈকে গুচি যাওক। হে, বেয়া নাপাব, পৰিবাৰ ভাল হ'লে আপোনালোকে ইনকাম কৰিব, খাব, সেইটো আপোনালোকৰ দায়িত্বত আপোনালোকে চলিব, তেতিয়া ইনকাম কৰি খালে কোনো অসুবিধা নাই। এতিয়া এই পৰিৱেশত গৈ পেলাই যদি কিবা এটা মিষ্টেক হৈ যায় অসুবিধা হৈ যাব ন, গতিকে গাড়ীটো ঘূৰাই দিয়া হ'ব। হে, আমি মেকাৰ আনি পেলাই না না পিছত পিছত গাড়ী আহিব নোৱাৰিব। কি ৰাওনা কৰিলে তো গাড়ী গাড়ী তো বাৰী হৈ যাব আৰু মানুহ হৈ যাব।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।